মিটাৰ দীঘল, ওজন 3-4 টন হয় ইয়াত। এইটো এইটো দেখুৱাইছোঁ, এইটো জিমাছ মই প্ৰায় ব্ৰাজিল আৰু আৰ্জেণ্টিনা, ইয়াত দাঁত সনু শক্তিশালী আৰু ভৰি কেইখন শকত আছিল। ই ভৰিৰ কাষৰ আঙুলিৰ গাত। হেল্ল' ফ্ৰেণ্ড, ছাবস্ক্ৰাইব কিজিয়ে মিজান ইউটিউব চেনেল কো অৰ বেল আইকন প্ৰেছ কিজিয়ে, ক্যুকি মেৰে আনে ৱালে ভিডিঅ' সবচে পেহলে দেখনে কে লিয়ে। আৰু ইয়াতে আমি আহিছোঁ অভিড ৰেপ্টছৰ যুগ চক্ৰেটিয়াছ, এইটো 8.8 আৰু 7 কোটি বছৰ আগতে নামৰ এই কণীচৰ বুলি কোৱা হয়। এইটো কণীচৰ দেখাই আছোঁ, কণীচৰ জন্তু ধৰণ ডাইনছৰ থেৰপদ বুলি কয়। খাদ্যটো আপোনাৰ সৰ্বভোগী খাইছিল, মাংস গা বন চবে খাইছিল। ইয়াৰ আকাৰ প্ৰায় 1.8-2.5 মিটাৰ দীঘল হয়, ওজন 25-35 কিলোগ্ৰাম। জিমাছমপ অঞ্চলত এইটো মংগোলিয়ান গোষ্ঠীসকলে প্ৰথমতে উলিয়াইছে। এতিয়া আপোনালোকক দেখাম এইটো মেগাথেৰিয়াম, এইটো প্লাইষ্টিচিন 20 লাখ বছৰ আগতে এই জীৱ জন্তু এইটো জন্তু পৃথিৱীত আছিল। ইয়াৰ ডাঙৰ পশু স্থূন্যপায়ী হয় এইটো, আৰু তৃণভোজী খাদ্য। ইয়াৰ আকাৰটো 6 মিটাৰ দীঘল, ওজন 3-4 টন হয় ইয়াত। এইটো এইটো দেখুৱাইছোঁ, এইটো জিমাছ মই প্ৰায় ব্ৰাজিল আৰু আৰ্জেণ্টিনা, ইয়াত দাঁত সনু শক্তিশালী আৰু ভৰি কেইখন শকত আছিল। ই ভৰিৰ কাষৰ আঙুলিৰ গাঁঠিৰ ওপৰত ভৰ দি লাহে লাহে খোজকাঢ়িছিল। ওখ গছৰ পাত খাবলৈ ই তাৰ দৃঢ় নেজ আৰু পিজৰ ভৰি দুখনৰ ওপৰত টকা থিয় হৈছিল। আমি ইয়াক দেখুৱালোঁ মেগাথেৰিয়াম। এতিয়া আপোনালোকক দেখুৱাম এইবিলাক কাঁচ প্ৰজাতি, গ্লিপ্টডন বুলি কয়। প্লাইষ্টিচিন 20 লাখ বছৰৰ পৰা এইখন পৃথিৱীৰ পৰা বিলুপ্ত হৈছে। ইয়াৰ জন্তুৰ স্থূলপায়ী তৃণভোজী আৰু 3.3 মিটাৰ দীঘল, 1.5 মিটাৰ ওখ। এইটো জিমাছ আৰ্জেণ্টিনাত। ইয়াৰ পেনেটো স্থপায়ী কাঁচৰ নিচিনাহে দেখিবলৈ পোৱা যায় এই পেনেট। এতিয়া আপোনালোকক দেখাম ইয়াতে বহুত ধৰণৰ কাউৰী। ইয়াতে কাউৰী কিয় হয় আপোনালোকক আচৰিত হ'ব, ইয়াতে ধৰণৰ কোনো ধৰণৰ খাদ্য নাই। ইয়াতে সাধাৰণতে মানুহে পিকনিক খাবলৈ আহে, পিকনিক এটা সাজ খাবলৈ আহে, যিটো লাঞ্চ বুলি কয়। এই যে দেখা পাম, আমি চৌকাবিলাক আমি ইয়াতে দেখাম, ইয়াতে মানুহে আহি আহি খাইছিল। কিন্তু ইয়াত যিবিলাক খাদ্য বাছি যায় এইবিলাক পেলাই দিয়ে এই জাবৰ পেলোৱা ঠাইত। ইয়াতে সেইকাৰণে বহুত কাউৰী, সদায় দৈনিক শ শ কাউৰী আহে ইয়াত, তাৰমানে এইবিলাক খাবলৈ আহে কাউৰীবিলাক। চাওক এই কাউৰীবিলাক। ইয়াতে আপোনালোকক দেখুৱাম বিভিন্ন ধৰণৰ পানীত থকা বিভিন্ন কীট পতংগ শামুক। ইয়াতে প্ৰকাণ্ড ধৰণৰ শামুক দেখা পাইছে, আৰু ভেকুলি, এই চব ভেকুলি। এই ৱাজুকৰ শাক গছডালৰ পৰা দেখা পাইছে, আৰু ডাঙৰ এটা কীট এইটো পানীত থাকে। আৰু এইটো আপোনালোকক দেখুৱাম হেৰি পানী নিজৰাবলৈ গৈ আছে এই ধৰণে, আৰু বিভিন্ন পানীত থকা ভেকুলি, কেঁকোৰা, বগলী এইবিলাক পানী নিজৰা পাৰত থাকে আৰু বিভিন্ন ধৰণৰ আহাৰ তেওঁলোকে গ্ৰহণ কৰে। ইয়াতে বিশেষকৈ ইয়াতে কাঠৰ দলং এখন দিয়া হৈছে। কিয় দিয়া হৈছে? ইয়াতে কাঠৰ দলংখন দিয়া হৈছে কেৱল মানুহ ইয়াৰ ওপৰত হৈ চেল্ফি ল'বলৈ আহে, কিন্তু সেয়াও নহয়। পানীৰ ওপৰত, দলঙৰ ওপৰত, খালবিলৰ ওপৰত ৰাস্তা থাকিলে এখন দলং দিয়া হয় সাধাৰণতে। ইয়াতে আমি পানীবিলাক নিজৰবিলাক দেখাই আছোঁ, নিজৰবিলাক বহি আছে চব। আৰু গছডালৰ লগত শামুক এইবিলাক, ফৰিং, ঘাপৰিং, ভেকুলি, বিভিন্ন বগলীয়ে মাছ ধৰি থকা যেন লাগিছে।